জিম খালা ক্লাব বুলি কও আ জিম খালা ক্লাবত মোৰ দেৱৰ কাম কৰিছে 15 বছৰ একো খারাপ ৰেকৰ্ড হোৱা নাই তাৰ পাছত নি কৈছে মোৰ হিসাব কিতাপ খালি দিছে আগে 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 কিবা আৰু সঞ্জীৱ সুৰ পইচা খাইছে কৈছে মই নাই লোৱা পইচা তই ভৰিবি যত পুৰা ভৰা তই ভৰি থাক বলে সঞ্জীৱ সুৰ খাইছে পইচা সঞ্জীৱ সুৰ ইয়াৰ কি হয় জিমখানৰ কি হয় কিবা হিসাব কিতাব দিব পৰা নাই কিবা খেলি মেলি হৈছে বুলি কৈছে 5 লাখ টকা কলে হিসাবটো মিলাই দিব পৰা নাছিলে তাক ইমানে প্ৰচাৰ প্ৰচাৰ কৰিলে 2 লাখ টকা ক'ৰবাত কিবা কৰি দিলে আৰু 3 লাখ টকা ঘূৰাই দিব পাৰিছিলে 2 লাখ টকাটো কমিটিং দিলে ৰাজেন্দ্ৰ লোহিয়া শশীন কেশৰীয়া সঞ্জীৱ সুৰে হঠাৎ তাক বেমাৰে প্ৰচাৰ কৰিছে মোবাইল লৈ থৈ দিছে আজি 20-25 দিন হৈ গ'ল কাকা মোৰ মোবাইলটো পানীত সোমাই দিলে বেয়া হৈ গ'ল তাৰ কপাল বেয়া হ'ল আমাৰ কপাল মোৰ ভাইটি কি আনি দে কাকা আনি দে মোৰ ভাইটি দে কাম নকৰে কাকা আজি 15 টকা কাম কৈছে আৰু 1 টকা পইচা পোৱা নাই মোৰ দেৱ अंदर में जनरेटर शुरू हो जाता है और अभी बोल रहा है कि सीसीटीवी मेरा बंद है उमुक बंद है तुमुक बंद है ऐसे होता है क्या एक साइकिल लेके कोई ढूंढ नहीं सकता अंदर में साइकिल एक फूल लेकर के कोई ढूंढने नहीं सकता है अभी बोलता है फुटेज बंद है सीसीटीवी कैमरा बंद है ऐसे होता है क्या 5 मिनट के अंदर में जनरेटर चालू हो जाता है इतना बड़ा जनरेटर आप दिखाइए जनरेटर कितना बड़ा जनरेटर है 5 मिनट के अंदर में वो शुरू हो जाता है इसका मतलब है कि यहाँ पे कुछ ना कुछ हुआ है इसका मतलब है कुछ ना कुछ ये लोग का साजिश है Thank you.
है।